বহুত দিনৰ মূৰত তামোল খাই আছে দে, একদম ৰঙাই আছে। বহুত দিনৰ মূৰত বিশ্বক লগ পালোঁ আৰু বিশ্বৰ ঘৰত আমি গোটেইকেইটাই ভাত খালোঁ, সুন্দৰকৈ মাছ মাংসৰে ভাত খালোঁ। আৰু বাকী বিশ্ব খবৰ কৈ দিয়া এতিয়া কিনি ক'ম, আমাৰ ঘৰতে আহিছিল যতীন মোটামুটি 3 বছৰৰ বেছি হ'ল। তাৰমানে আমাৰ ঘৰত আৰু খোৱা লোৱা কৰি এতিয়া যাই আছোঁ ভূটান, যাইছোঁ ইণ্টাৰনেশ্যনেল বিদেশ বিদেশত যাই আছোঁ। আমি 15-20 মিনিটত পাই যাম আৰু ভূটান। চাৰিবাৰ মানে আৰু আহিছিল কলিং লেটাৰ আহিছিল, কিন্তু তাত যাব নাপাওঁতে অলৰেডি মোৰ হৈ গ'ল, বাকী মেডিকেল চাই গোটেই অলৰেডি ফিট হৈ গ'ল। এগ্ৰোবাৰত মানে ফাইনেল পাইছোঁ চাওক, যিসকলে মানে মনত মানে ইচ্ছা থাকে চাকৰি কৰিম বুলি আৰু কৰি থাকে, তাৰ ইচ্ছা আছে তাৰমানে CRPFতে কৰিব। আমি মানে ইমান কষ্ট কৰি মানে যে আছে বেলেগতো ট্ৰাই কৰোঁ বুলি কওঁ, কিন্তু ট্ৰাই কৰা নাছিল। হাই ছেকেণ্ডাৰী কমপ্লিট হোৱাৰ পিছত মানে 11 অভাৰ দিছে আৰু যেতিয়া মানে ইণ্টাৰভিউ দিব যায় ক'ত থাকিব লগা অলপ প্ৰশ্ন ক'ত ক'ত আছিল ৰেল ষ্টেচন অসমৰ মানে যোৰহাটৰ পৰা শিৱসাগৰৰ পৰা মানগাছা য'ত ধুবুৰী য'ত বাংলাদেশ বৰ্ডাৰ তাতে গৈছিলোঁ, ফায়াৰমেনৰ পৰা আছাম পুলিচৰ পৰা CRPFতে 3 এবাৰ গৈছোঁ সেই ছেম জেগাত। তৃতীয়বাৰ গ'লোঁ যাই যে মোৰ এক্সপিৰিয়েঞ্চ হৈ গৈছে, মানে মই কোনটো যাত কমি নেক্সটবাৰ সেই কমিটো মই ধৰি লওঁ যে এইটোত মই ফেইল হৈছোঁ বা কিবা কমি হৈছোঁ, সেইটোত বেছি ইণ্টাৰেষ্ট দিওঁ। মই যিটো জেগাত একচুৱেলি সেই জেগাত 3 বাৰ কণ্টিনিউ গৈছোঁ, যোৱাৰ পিছতহে পাইছোঁ সেই জেগাটোত একে ঠাইত কণ্টিনিউ। তাৰোপৰি বেলেগ বেলেগ অসমৰ বিভিন্ন ঠাইত গৈছিলোঁ পুলিচৰ পৰা ফাইল, তাৰমানে য'তে ইণ্টাৰভিউ দিব গৈছে যিটো কমি হৈছিল তাৰ সেই কমিটো পূৰা কৰি ফেলে। আৰু এতিয়া বৰ্তমান ক'ত ক'ত পষ্টিং হৈছিল? মই জম্মু কাশ্মীৰ কৰিলোঁ, মানে মেইন পষ্টেড পাকা পষ্টেড, তাৰোপৰি ঝাৰখণ্ড মানে পাৰ্মানেণ্টলি, তাৰে টেম্পৰেৰি মানে ইলেকশ্যন ডিউটি কিবা ডিউটি যাই থাকিব লাগে। চেন্নাইৰ পৰা জইন, চেন্নাইৰ পৰা চাউথত গোটেই কৰিছোঁ, উৰিষ্যা, ছত্তীশগড়। পাৰ্মানেণ্ট বুলি ক'লে মই কাশ্মীৰত থাকিলোঁ 6 বছৰ, তাৰপিছত ঝাৰখণ্ড মানে বেছিকৈ এক্সপিৰিয়েঞ্চ আৰু। তাৰে উপৰি আমি অসমত আহিলোঁ পষ্টিং নলবাৰীত, নলবাৰীত আহিলোঁ কি হ'ব, তাৰে উপৰি ইয়াৰ পৰা আৰু কাশ্মীৰত গৈছোঁ স্পেচিয়েলি ইলেকশ্যন অমৰনাথ ডিউটি তেনেকৈ গৈছোঁ। ইয়াৰ ভিতৰত মানে চবতকৈ প্ৰব্লেম পোৱা বা অসুবিধা পোৱা ঠাই কোনখিনি লাগিছিল মানে বেছি বুলি ক'লে জম্মু কাশ্মীৰে, কিন্তু আগতে বহুত ভাল হৈছে। এতিয়া জম্মু কাশ্মীৰত মানে হঠাৎ কিবা এটা ইমাৰ্জেঞ্চি হ'ল কিবা হ'ল, তাৰ পৰা ছুটি আহিব নোৱাৰি, তাত বহুত প্ৰব্লেম। মানে আপোনাৰ যিমান যেনেকৈ প্ৰব্লেম হ'লেও, যিমান ইমাৰ্জেঞ্চি হ'লেও তাত ছিষ্টেমটো অলপ বেলেগ, তাত ইমাৰ্জেঞ্চি হ'লে ছুটি আহোঁ বুলি আহিব নোৱাৰি ঘৰত। তাত কেতিয়াবা বৰফৰ পৰা কেতিয়াবা ফায়াৰিং চলে যায়, কালি প্লেনিং আছিল, তাত কানভাই ছিষ্টেম চলে, তাত কেতিয়াবা হঠাৎ ৰাতি ফায়াৰিং হ'ল কিবা হ'ল কানভাই বন্ধ, ছুটি ইমাৰ্জেঞ্চি হওক কিবা হওক ছুটি কেনচেল হৈ যায় তাত। জম্মু কাশ্মীৰে মোৰ এক্সপিৰিয়েঞ্চৰ হিচাপত জম্মু কাশ্মীৰে মানে সকলো চাই অলপ বেছি বেয়া, মানে কঠিন কঠিন আৰু মানে এনেকুৱা কণ্ডিশ্যন মই দেখা পাইছোঁ। মোৰ লগত হোৱা নাই যদিও কিছুমান লগৰ বন্ধুৰ মা দেউতা ঢুকাইছে, ঢুকোৱাৰ পিছতো মানে কি মোৰ লগতো হৈছে, মই ঝাৰখণ্ডত থাকোঁতে, কিন্তু মই তথাপিও যতীনৰ মনটোতে আহিছে তেতিয়া, মই ছুটি আহিবৰ আগতে যতীনে আহি পাইছে মই ঘৰত খবৰ ল'বলৈ। তারপরে মোর বন্ধু কিছুমান ক্ষেত্রে হয়েছে জম্মু কাশ্মীরত আছিল, বলে ছুটি ইমার্জেন্সি ছুটি আহিব লাগে, রাতে বরফ পড়ে থাকিল বা কেতিয়াবা ফায়ারিং হল কিবা হল ছুটি ক্যানসেল। মাক দেউতাও মানে কি বলে কয় স্যারেটাও চাব না পায় এনেকা কন্ডিশন হয় তার জম্মু কাশ্মীরত। বাকি এটা শিলং, এটা বর্তমান শিলংত আছো। শিলংত কেনেকুয়া? শিলংত ইয়াতে ভালেই, কারণ পরিবেশের পর আদি পরে ইয়াতে একচুয়ালি অফিসের কাম বড় বেশি হয় ইয়াতে, বাকি ইয়াতে গ্রাউন্ডত বিশেষ তেনেকুৱা একো অসুবিধা নাই। ইয়াতে মেইন মানে নৰ্থ ইষ্টৰ যিটো মেইন অফিচ তাত অফিচিয়েলি কামবোৰ হৈছে যথেষ্ট প্ৰেজেণ্ট, বাকী গ্ৰাউণ্ডত তেনেকুৱা অসুবিধা একো নাই। চাকৰি কেইবছৰ হয় এইটো? চাকৰি একচুৱেলি কমচে কম মিনিমাম 20 বছৰ কৰি আহিব লাগে, মিনিমাম 20 বছৰ ভলেণ্টৰি ৰিটায়াৰমেণ্ট যিটো 20 বছৰ কৰিব লাগে, তেতিয়া গভৰ্ণমেণ্ট বেনিফিটছখিনি পোৱা যায়। তাৰে উপৰি বোলে পাকৈ চাকৰি গোটেই কৰিম বুলি ভাবিলে তেতিয়ালৈকে 60 বছৰলৈকে কৰিব পাৰি। 60 বছৰলৈ ছুপাৰনেশ্যন যিটো বায়'ডাটা পঠাই দিব তেতিয়া, বাকী কমচে কম 20 বছৰ যদি কৰোঁ তেতিয়া গভৰ্ণমেণ্ট বেনিফিটছখিনি পোৱা যায়।
বিশ বছৰৰ পিছত পিছত যদি অহা যায় এতিয়ালৈ আহিব পাৰি, কিন্তু এতিয়া মোৰ কমপ্লিট বিশ বছৰ হোৱা নাই, কেইবছৰ হ'ল যদি মোৰ 13 বছৰ হ'ল, মই যদি আহোঁ বুলি ভাবোঁ এতিয়া মানে গভৰ্ণমেণ্ট যিখিনি সুবিধা সেইখিনি পোৱা নাযাব। আচ্ছা আচ্ছা, হয় এনেই আহোঁ বুলি ক'লে আহিব দিবনে? আহোঁ বুলি মানে আহিব পৰা যাব, ঘৰৰ প্ৰব্লেম ইমাৰ্জেঞ্চি, এতিয়া ঘৰ বোলে নচলিব কিবা কিবি তেনেকুৱা প্ৰব্লেম যদি হয় আহিব, কোনো নালাগে, আহিব কোনো নালাগে, এনেই মানে সুধিলোঁ। বাকী মানে 20 বছৰৰ পিছত আৰু 20 বছৰ পিছত আহিব পাৰি আৰু, অহাৰ পিছত গভৰ্ণমেণ্ট যিখিনি সুবিধা সেইখিনি পোৱা যায়। আচ্ছা, সেই 20 বছৰ পিছত এনে জানিলোঁ কিছুমান এয়াৰফৰ্চত তেনেকুৱা হেৰি থাকে, 20 বছৰ পিছত চাকৰি যদি ভলণ্টিয়াৰ লৈ অহা যায় কিবা বেলেগ বেংক বা কিবা তেনেকুৱাত মানে আৰু কৰিব পাৰি নেকি, কিবা তেনেকুৱা পোৱা যায় ন? এইবিলাকত মানে বিচাৰে কি মানে এক্সপেৰিয়েঞ্চ থকা। আচ্ছা, এজন নতুন মানুহ এজনে ভৰ্তি কৰিব লাগিলে তেখেতক ট্ৰেইনিং দিয়াৰ পৰা আদি কৰি বহুত ভালেখিনি কথা আহিব দে। তাৰ ক্ষেত্ৰত যে মোক যদি চাপ'জ এক্সাম্পল মই বা ফৰ্চৰ যিকোনো মানুহ হওক, তাৰ ট্ৰেইনিঙৰ কোনো দায়িত্ব সেই কৰিব নালাগে, য'ত মানুহ গোটেই দেশখন ঘূৰি ডিউটি কৰি আহিছে, আপোনাৰ পাকিস্তান বৰ্ডাৰৰ পৰা বাংলাদেশ সকলো কৰি আহে, এইবিলাকতো নৰ্মেল ডিউটি, এইবিলাক ইণ্টাৰনেল ডিউটি, এইবিলাক প্ৰব্লেম নাই। আৰু বেংকে তেনেকুৱা মানুহ বিচাৰেও একচুৱেলি, পালে মানে সিহঁতৰো সুবিধা হয়। তো এই বহুতখিনি নাজানা কথা মই তাৰ পৰা জানিলোঁ, আপোনালোকেতো বহুতে জানিব পাৰে কিন্তু মই জনা নাই, আৰু আজি তাৰ পৰা এইখিনি কথা জানিলোঁ। আৰু ছুটিত আহিছে কেইদিনৰ ছুটি আহিছিলে? 15 দিনৰ আহিছে ছুটি, 15 দিনৰ ছুটি উঠাই দিয়া আছে, আৰু বাকী আমি বাকী যাই আছে, ভূটান পাম আৰু আমি অলপ হ'লে পাম ভূটান, মানে ইয়াৰ চাকৰিৰ হেৰিটো মোৰ ভাল লাগিছে আৰু, যিটো মানে কৰিম বুলি কৰিছে আৰু। বাকী চাই থাকিব, নেক্সট ভিডিঅ'ত দেখা আছে ভূটানৰ দৃশ্য।